নমস্কাৰ সকলোকে মই ঋতুমণি চাহা আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ লোকেল ফুড উইজডেম চেনেললৈ আৰু আজি আমি এটা ৰেচিপি শ্বেয়াৰ কৰিম যিটো আগৰ দৰে হেল্ডি হ'ব টেষ্টি হ'ব আৰু বনাবলৈ আপুনি বহুত এনজয় কৰিব ই অসমীয়া এটা স্নেক্স হয় এটা খাদ্য হয় যাক কঁঠালৰ পিঠা বুলি কোৱা হয় আৰু কঁঠালৰ পিঠাৰ বাবে আমি কলপাত কিছুমান কাটি লৈছোঁ সৰু সৰুকৈ আৰু ইয়াক ধুই কেনে এতিয়া ছাইডত থৈ দিম ইয়াৰ বাবে লাগিব আমাক নাৰিকলৰ তো নাৰিকলটো আমি ঘৰতে ৰুকি কেনে বনাম তো ইয়াক ভাঙি লৈছোঁ আৰু ইয়াৰ এটা ভাগহে আমি ইউজ কৰিম নাৰিকলৰ পানী পুষ্টিকৰ আপোনালোকে নাৰিকলৰ পানীটোও খাব পাৰে আৰু ইয়াত আমি এটা ভাগ ধুনীয়াকৈ ৰুকি লৈছোঁ পিঠাৰ বাবে মেইন ইনগ্ৰেডিয়েণ্ট কঁঠাল কঁঠালটো আমি ভাঙি ল'ম পকা কঁঠাল ইউজ কৰিব পাৰে অলপমান কেঁচা কঁঠালো ইউজ কৰিব পাৰে অলপ এতিয়া কঁঠালটো আমি ভাঙি ল'ম কঁঠালটো ভাঙি ইয়াক কঁঠালৰ গুটিবিলাক এৰুৱাই লৈছোঁ গোটেই প্ৰচেছটো ঘৰতে কৰিছোঁ কঁঠালৰ গুটিটো আমাৰ দৰকাৰ নাই সেইকাৰণে কঁঠালৰ গুটিটো এৰুৱাই আমি মাংসখিনি লৈ লৈছোঁ কঁঠালৰ আৰু পিঠাৰ বাবে আৰু এটা ইনগ্ৰেডিয়েণ্ট হ'ল পিঠাগুড়ি পিঠা কৰি বা চাউলৰ গুড়ি চাউলৰ গুড়িটো আমি লৈ লৈছোঁ ইয়াতে আমি যিটো ডাঙৰ চামুচেদি এনেকৈ তিনি চাৰি চামুচমান লৈ লৈছোঁ আৰু নিমখ সোৱাদ অনুসৰি দি লৈছোঁ এতিয়া নিমখখিনি দিয়াৰ পিছত ভালকৈ শুকান শুকানকৈ ভালকৈ মিক্স কৰি ল'ব মিক্স কৰাৰ পিছত আমি ইয়াতে পানী এড কৰিম পানীটো আমি গৰম পানী এড কৰিম আৰু পানীটো একেবাৰে বেছি এড নকৰোঁ নহ'লে অলপমান আটাটো প্ৰব্লেম হ'ব যিখিনি আমাৰ টাইট বা ছফ্ট লাগে সেইখিনি নহ'ব অলপ অলপকৈ আমি পানী দিম আৰু ইয়াক ভালকৈ সানি ল'ম এতিয়া ইয়াৰ যিটো মাৰিব আটা মৰাটো ৰুটিৰ নিচিনাকৈ মাৰিলে হ'ল অলপমান চফ্ট কনচিষ্টেঞ্চিত ৰাখিলে হ'ল ছফ্ট আটা মাৰিব বেছি টাইট মাৰিব নালাগে আৰু ইয়াক মাৰি অলপ ছাইডত থৈ দিম ইলাইচি লৈ লৈছোঁ ইলাইচীৰ গুড়িখিনি ঘৰতে বনাই লৈছোঁ এইখিনি কঁঠাল এইখিনি ইলাইচি গুড়ি ঘৰতে পিচি লোৱা নাৰিকল লৈ লৈছোঁ ৰুকি লোৱা নাৰিকলখিনি আৰু গুড় লৈছোঁ আমি চেনি ব্যৱহাৰ নকৰোঁ সেইকাৰণে গুড়ৰ ব্যৱহাৰ কৰিম ইয়াৰ ভিতৰৰ অংশটো বনাবৰ কাৰণে পিঠাৰ কেৰাহীত আমি অলপমান ঘি দি লৈছোঁ ঘি নহ'লে আপোনালোকে তেলো ইউজ কৰিব পাৰে ঘিখিনি গৰম হোৱাৰ পিছত আমি নাৰিকল দি লৈছোঁ আৰু নাৰিকলখিনি ভাজি ল'ব অকণমান টিমটো কম ৰাখি নাৰিকলখিনি আপোনালোকে ধুনীয়াকৈ ভাজি ল'ব ইয়াৰ পিছত ইয়াত আমি গুড়খিনি এড কৰিছোঁ গুৰখিনি পৰিমাণ আপোনালোকে চাব পাৰে বেছি এড কৰা নাই আপোনালোকৰ মিঠা অনুযায়ী কম মিঠা খালে অলপ কম মিঠা দিব পাৰে আৰু অলপ বেছি খালে অলপ বেছি দিব পাৰে গুৰৰ বহুত উপকাৰ আছে সেইকাৰণে আপোনালোকে এড কৰিব পাৰে এতিয়া কঁঠালখিনি দি দিছোঁ ইয়াতে আৰু এটা কথা মই ক'ব খুজিছোঁ যদি আপোনালোকে কঁঠালৰ যিটো ফাইবাৰ আছে সেইটো ভাল নাপায় ইয়াতে কঁঠালৰ ৰসখিনিও আপোনালোকে ব্যৱহাৰ কৰিব পাৰে ত' মই ইয়াতে দুটা কঁঠালখিনি দি দিছোঁ গোটেই ক কঁঠালটো দিয়াৰ বাবে ইয়াত ফাইবাৰ বহুত পাম আমি আৰু যদি আপোনালোকে ভাল নাপায় নিদিব পাৰে এতিয়া ইলাইচি গুড়িখিনি আমি যেতিয়া নমাম তাৰ আগতে ইলাইচী গুড়িখিনি দি লৈছোঁ এতিয়া অলপমান শুকাই ল'ম শুকোৱাৰ পিছত ইয়াক তেনেকৈ ৰাখি অলপ ঠাণ্ডা হ'ব দিম এতিয়া আমি কলপাত লৈ লৈছোঁ কলপাতত আমি এইটো পিঠাটো তাতেই বনাম সেইকাৰণে ইয়াত অলপমান ঘি বা তেল দি কিনে অলপমান তেল অইলিং যোনটো কয় অইলিং কৰি ল'ব এতিয়া পিঠাগুড়িখিনি যিটো আমি মাৰি থৈছিলোঁ আটা নিচিনাকৈ সেইটোৱে আমি অলপমান হাতত লৈ কেনে গ'ল আকাৰে যেনেকৈ আমি ৰুটি বনাওঁ পুৰি বনাওঁ তেনেকৈ আপোনালোকে লৈ ল'ব পাৰে তাৰপিছত ইয়াক কলপাতত দি কেনে এনেকৈ চেপেটা কৰি ল'ব চেপেটা মানে ইয়াক পাতল কৰি একেবাৰে যিটো কলপাত আছে কলপাতত ধুনীয়াকৈ গ'ল কৰি ল'ব আৰু কিমান ডাঙৰ কৰিব সেইটো আপোনালোকৰ লগত কথা সৰুও কৰি বনাব পাৰে ডাঙৰো কৰি বনাব পাৰে চ' ইয়াক ভালকৈ এনেকৈ ই কৰি ল'ব তাৰপিছত ইয়াৰ মাজত আমি দিছোঁ যিখিনি আমি বনাইছিলোঁ কঁঠালৰ পুৰখিনি ভিতৰৰ অংশখিনি ষ্টাফিংখিনি দি লৈছোঁ দি ইয়াক আমি এতিয়া ভাজ কৰিম ভাজটো মাজৰ পৰা এনেকৈ ভাজ কৰি দিব এইটো পাতটো অলপমান মেচিয়'ৰ পাত হয় মানে বুঢ়া পাত হয় আপোনালোকে কোমল পাতো ইউজ কৰিব পাৰে কলপাতৰ আৰু ইয়াৰ পিছত ইয়াক ধুনীয়াকৈ ফুল কৰি ল'ব ভালকৈ ভাজ কৰি ল'ব ভাজ কৰি ইয়াক সূতাৰে বা এনে পাতৰো আগখিনি দি কেনে এটা ধুনীয়াকৈ বান্ধি ল'ব চিকিঅ'ৰ কৰিম যাতে পৰি নাযায় এনেকৈ আমি বান্ধি লৈছোঁ এইবিলাক আমি এতিয়া ষ্টিম কৰিম আৰু ষ্টিমৰ কাৰণে ষ্টিমাৰ যদি ঘৰত নাই এনেকৈ ডেস্কিত পানী লৈ ওপৰত এনেকুৱা ফুটা থকা বাচন দি তাতেও দিব পাৰে আৰু ইয়াক ভালকৈ দি ঢাকনি মাৰি ইয়াক আমি ষ্টিম কৰিম ষ্টিম কৰাৰ বাবে ইয়াক নিউট্ৰিশ্যন কোৱালিটিটো বাচি থাকিব আৰু বেছি ভাল থাকিব আৰু ইয়াক ষ্টিম কৰিম আমি বিছ মিনিটৰ পৰা হাফ এন আৱাৰমান লাগিব আৰু এই ষ্টিম কৰাৰ পিছত এইটো এনেকুৱা হৈ যাব পাতবিলাক ষ্টিম মানে ভালকৈ বইল হৈ গৈছে এতিয়া কলপাতখিনি ভালকৈ ওলাই ল'ব পিঠাখিনি ওলোৱাইকেনে এনেকৈ ওলাই কেনে আপোনালোকৰ পিঠা ৰেডি আপোনালোকে জানেনে এই পিঠা বহুত এটা ভাল স্নেক অপশ্যন হয় হেল্ডি স্নেক অপশ্যন হয় প্ৰায় সকলো মানুহে ইয়াক খাব পাৰে সকলো বেমাৰৰ মানুহে খাব পাৰে নিশ্চয়কৈ ট্ৰাই কৰক যোনে কঁঠাল এনে খাই বেয়া পায় তেওঁলোকেও নিশ্চয় ভাল পাব বহুত পুষ্টিকৰ হয় পিঠাটো বনাওঁ কেনে লাগিছে আমাক কমেণ্ট ছেকশ্যনত জনাব বহুত ধন্যবাদ আপোনালোকে ভিডিঅ'টো চোৱাৰ বাবে ভাল লাগিলে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু চেনেলটোলৈ ছাবস্ক্ৰাইব কৰিব নেক্সট ভিডিঅ'ত টিল দেন ইট লোকেল इट्स सीजनल स्टे एक्टिव ओम शांति